মই অলপ ভাবনটো বেলেগ ধৰণে দিম, যিটো সাধাৰণতে অভিনন্দন অনুষ্ঠানত দিয়ে তেনেকুৱা ধৰণৰ নহয়। আৰু হয়তো অভিভাৱক হ'ল, শিক্ষকসকল, আপুনি আচলতে মোক ভাষণৰ পিছত পিছত প্ৰশ্ন কৰিব লাগিব। গতিকে এনেকুৱা নহয় যে মই কথা কৈ গুচি যাম পিছত, যাতে কথাখিনি শুনাৰ পিছত বহুতো মনতে প্ৰশ্ন কৰিব লাগিব। গতিকে মই ভাষণ দিয়াৰ পিছতে যদি প্ৰশ্ন কৰে তেতিয়াহ'লে ভাল হ'ব। সাধাৰণতে দেখা যায় আমাৰ পাঠ্যক্ৰমত স্বাস্থ্য নিকান্ত পৰীক্ষাত বা পুষ্টতৰ মাধ্যমিক বা চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত কি কৰিম কি নকৰিম বহুতে দুমোজাত পৰে। গতিকে সেইখিনি বিষয়ে হয়তো পাঠ্যক্ৰম অন্তৰ্ভুক্ত হৈ থকা নাই বা বিদ্যালয়ত এইবিলাক বিষয়ে আলোচনা কৰা নহয়। গতিকে ছাত্ৰ ছাত্ৰীসকল বা অভিভাৱকসকল বা শিক্ষকসকলো বিপদৰ সন্মুখীন হয়। হাইস্কুল ইণ্টাৰ পৰীক্ষাৰ ৰিজাল্ট দিলে এতিয়া কি পঢ়িব, কমাৰ্চত পঢ়িব নে আৰ্টছত পঢ়িব নে ছায়েন্সত পঢ়িব। সাধাৰণতে দেখা যায় হাইস্কুল শিক্ষান্ত পৰীক্ষাত যদি ভালদৰে নম্বৰলৈ উত্তীৰ্ণ হয় তেতিয়াহ'লে ছাত্ৰ বা ছাত্ৰীৰাই নিজে নহ'লে অভিভাৱক বা শিক্ষকসকলে কয় যে বিজ্ঞান নাথাকে নামভৰ্তি কৰে। এইটো এটা প্ৰচলিত ধাৰণা, এইটো আমি ভুল ধাৰণা বুলি মই ক'ব বিচাৰোঁ। ভাল নম্বৰ পোৱাৰ কাৰণে যে বিজ্ঞান শাখাত নামভৰ্তি কৰিব আৰু কম নম্বৰ পোৱাৰ কাৰণে যে কলা বা বাণিজ্য শাখাত নামভৰ্তি কৰিব তেনেকুৱা ধৰণৰ কথা নহয়। প্ৰথমতে ছাত্ৰ ছাত্ৰীসকলে কিছুমান কথা নিজে বিচাৰ বিশ্লেষণ কৰিব লাগিব। অষ্টম নৱম দশম শ্ৰেণীত কোনবিলাক বিষয় ভালদৰে পৰিস্থিতি বুজি পাইছে, কাৰোবাৰ হয়তো অসমীয়া বিষয় হ'ব পাৰে, কাৰোবাৰ হয়তো হিন্দী হ'ব পাৰে, কাৰোবাৰ হয়তো বড়ো হ'ব পাৰে, কাৰোবাৰ হয়তো বেংগলী হ'ব পাৰে, কাৰোবাৰ হয়তো সমাজ বিজ্ঞান হ'ব পাৰে, কাৰোবাৰ হয়তো গণিত হ'ব পাৰে, কাৰোবাৰ হয়তো বিজ্ঞান হ'ব পাৰে। যি কি বিষয়ে কোনো সকুজা নালাগে, সকলো বিষয় ভালদৰে বুজি পায়, সকলো প্ৰকৃতিয়ে ভালদৰে বুজি পায়, সেইটো হ'ল এক নম্বৰ। তাৰপিছত আহিলে প্ৰত্যেকে আমি আজৰি সময়ত কৰি কিছুমান কাম ভাল পাওঁ। কোনোবাই হয়তো খেলি ভাল পাওঁ, কোনোবাই হয়তো নাচি ভাল পাওঁ, কোনোবাই হয়তো কথা কৈ ভাল পাওঁ, কোনোবাই হয়তো ফটো উঠাই ভাল পাওঁ, কোনোবাই হয়তো ঘৰখনকে সজাই মেলি ভাল পাওঁ। তাৰমানে প্ৰত্যেকে আজৰি সময়ত কৰি ভাল পোৱা কিছুমান কাম আছে আৰু সেই কামবিলাক যেতিয়া দশম শ্ৰেণী বা একাদশ শ্ৰেণী পাওঁ তেতিয়া শিক্ষাৰ্থী নিজে বা অভিভাৱক বা শিক্ষকসকলে কয় যে এতিয়া দশম শ্ৰেণী চূড়ান্ত পৰীক্ষা দিব লাগিব, দ্বাদশ শ্ৰেণী চূড়ান্ত পৰীক্ষা দিব লাগিব, গতিকে এইবিলাক বন্ধ। কিন্তু সেইবিলাক বন্ধ কৰা উচিত নহয়, আমি সেইবিলাকো চলাই নিব লাগিব। চৌব্বিছ ঘণ্টা কোনো পঢ়া শুনা কৰি থাকিব নালাগে, দৰকাৰ নাই। আৰু আমি শাৰীৰিকভাৱেও সুস্থ হ'ব হৈ থাকিব লাগিব, মানসিকভাৱেও সুস্থ হ'ব ল'ব লাগিব আৰু বৌদ্ধিকভাৱেও বিকশিত হ'ব লাগিব। যদি আমাৰ স্বাস্থ্য ভালে নাথাকে আমি যিমান পঢ়া শুনা কৰিলেও মিছা, আমি যিমান ফাৰ্ষ্ট ডিভিজন পাওঁ, লেটাৰ পাওঁ, ষ্টাৰ পাওঁ, সেইটো কোনো কামত নাহিব। আমাৰ স্বাস্থ্য ঠিকে থাকিব লাগিব। আমি সকলোৱে জানে স্বাস্থ্যই পৰম সম্পদ। স্বাস্থ্য যদি ঠিকে নাথাকে আমি একো লাগে। আৰু মানসিকভাৱে আমি সুস্থ হ'বলৈ থাকিব লাগিব। ঘৰখনত যদি অশান্তি হৈ থাকে, গাঁওখনত যদি অশান্তি হৈ থাকে, জিলাখনত যদি অশান্তি হৈ থাকে, তেতিয়াও আমি ভালদৰে পঢ়াত মন দিব নোৱাৰিম। সেইদৰে বৌদ্ধিকভাৱে বিকশিত হ'ব লাগিব। আমি হয়তো এখন ভাল চিনেমাও চাব লাগিব, ভাল এখন গল্প কিতাপো পঢ়িব লাগিব। গতিকে মই ক'ব বিচাৰিছোঁ আমি শাৰীৰিকভাৱে সুস্থ হ'ব ল'ব লাগিব, মানসিকভাৱে সুস্থ হ'ব ল'ব লাগিব, বৌদ্ধিকভাৱে আমি বিকশিত হ'ব লাগিব। তাৰপিছত আহিলে প্ৰত্যেক ব্যক্তিয়ে কিছুমান চাৰিত্ৰিক বৈশিষ্ট্য ব্যক্তিত্ব আছে। কোনোবা হয়তো ইন্ট্ৰোভাৰ্ট, নিজক লৈ ব্যস্ত থাকি ভাল পায়, কোনোবা হয়তো এক্সট্ৰোভাৰ্ট, তাৰমানে সমাজৰ কাৰণে ৰাইজৰ কাৰণে মিলা মিছা কৰি পেলাই ভাল পায়, কোনোবা হয়তো ছ'চিয়েল সামাজিক, কোনোবা হয়তো এণ্টাৰপ্ৰাইজিং মাইণ্ড উদ্যমী মন, কোনোবা হয়তো আৰ্টিষ্টিক মাইণ্ড শৈল্পিক মন, কোনোবা হয়তো এজ ইউজুৱেল কনভেনশ্যনেল। তাৰমানে মই ক'ব বিচাৰিছোঁ প্ৰত্যেকৰে কেনেকৈ কিবা নহয় কিবা এটা কামত জড়িত হৈ থাকি ভাল পায় যিটো আমাৰ ব্যক্তিত্ব বা চাৰিত্ৰিক বৈশিষ্ট্য বুলি আমি ক'ব পাৰোঁ। গতিকে ভাল লগা বিষয়, হবিটো আৰু নিজৰ চাৰিত্ৰিক বৈশিষ্ট্য, এই তিনিটা সমন্বয় ঘটাই যদি শাখাৰ লগতে বিষয় নিৰ্বাচন কৰা যায়, সি বিজ্ঞান শাখাটো আছে, কলা শাখাটো আছে, বাণিজ্য শাখাটো, এনেকুৱা ধৰণৰ বিষয় আছে যিবিলাক আমি সমন্বয় ঘটাই আমি আগুৱাই যাব পাৰোঁ। যিহেতু আমি বছৰৰ পিছত বছৰ একেটা কামকে নিয়োজিত হৈ থাকিব লাগিব আৰু কোনো চৰকাৰী কেতিয়াও 100% নিবনুৱা সমস্যা চৰকাৰী চাকৰি যোগেদি সমাধান কৰিব নোৱাৰে, সেইটো আমি প্ৰথমতেই ভাবি ল'ব লাগিব। প্ৰত্যেক বছৰে যদি 100,000 চাকৰি দিয়ে চৰকাৰী চাকৰি, কেতিয়াও চৰকাৰী চাকৰি যোগেদি নিবনুৱা সমস্যা সমাধান নহয়। গতিকে চৰকাৰীয়ে হওক বেচৰকাৰীয়ে হওক, সকলোতকৈ উত্তম হ'ল স্বনিৰ্ভৰশীল যোগেৰে আগুৱাই যোৱা। নিজে সংস্থাপিত হোৱাৰ লগতে আন দহজনকো সংস্থাপিত কৰিব পৰা যায় আৰু সঁচা অৰ্থত চৰকাৰী চাকৰি যোগেদি সৎ পথত থাকে। কিন্তু যিটো আমি কওঁ যে ধনী মানুহ কিন্তু হ'ব নোৱাৰে চৰকাৰী চাকৰি যোগেদি। এজন আই এছ অফিচাৰ হ'লেও
আজিকালি দিনত সচ্ছল জীৱন যাপন কৰিবৰ কাৰণে এজন আই এছ অফিচাৰ নোৱাৰে যদি পেৰেলেলি স্বনিৰ্ভৰশীল লিখা যদি কিবা এটা কাম নকৰে। কিন্তু ব্যক্তিগত খণ্ডত বা স্বনিৰ্ভৰশীল লিখা যদি আগুৱাই যায় তেতিয়া যিমানেই কষ্ট কৰিব সিমানেই দুপদুপে আগুৱাই যাব পাৰিব আৰু স্বচ্ছলভাৱে জীৱন যাপন কৰিব পাৰিব। গতিকে চৰকাৰী চাকৰিয়ে কওক বেচৰকাৰী চাকৰিয়ে কওক কিন্তু পেৰেলেলি স্বনিৰ্ভৰশীল লিখাও কিবা এটা কাম কৰিব লাগিব। আনকি পঢ়া টাইমতো ছাত্ৰ ছাত্ৰীসকলে স্বনিৰ্ভৰশীলৰ দিশে আগুৱাই যাব পাৰে। বিভিন্ন উপায় আছে, মই যে ক'লোঁ যে কোনোবাই যদি খেলি ভাল পায় ভালকৈ যদি খেলিছে তাতো উপাৰ্জনৰ পথ আছে, কোনোবাই যদি লিখা মেলা কৰে, কোনোবাই যদি ভাল কণ্ঠটো যদি ভাল, কোনোবাই যদি ভাল গান গাব পাৰে, কোনোবাই যদি কুইজ কম্পিটিশ্যনবিলাক যোগদান কৰে, ডিবেট কম্পিটিশ্যনবিলাক যোগদান কৰে, প্ৰত্যেক বছৰে বাৰ মাহে বিভিন্ন ধৰণৰ কুইজ কম্পিটিশ্যন, ডিবেট কম্পিটিশ্যন, গল্প প্ৰতিযোগিতা, কবিতা প্ৰতিযোগিতা এইবিলাক হয়নে, এইবিলাকতো ভাল প্ৰাইজ মানি আছে, 1,00,000 টকা, 50,000 টকা এনেকৈ প্ৰাইজ মানি দিয়ে। এনেকুৱা আছে অসমৰ ল'ৰা ছোৱালী মাহি তেনেকৈ 1,00,000 টকা ইনকম কৰি থকা অসমতে আছে এনেকুৱা ধৰণৰ ল'ৰা ছোৱালী। গতিকে অকল পাঠ্যক্ৰমৰ বিষয়ে পঢ়া শুনা কৰি থাকিলে নহ'ব, পেৰেলেলি বিভিন্ন ধৰণৰ প্ৰতিযোগিতা নামৰ পৰীক্ষাত এখন প্ৰশ্ন আহে কাকত, সেই প্ৰশ্নকাকতখন পৰীক্ষা অনুযায়ী বিভিন্ন ধৰণে নাম দিয়ে, যেনে জেনেৰেল নলেজ বা জেনেৰেল ষ্টাডিজ। এই জেনেৰেল নলেজ বা জেনেৰেল ষ্টাডিজ আমি দুটা ভাগত বিভক্ত কৰিব পাৰোঁ, এটা কওঁ বাৰু ট্ৰেডিশ্যনেল জেনেৰেল নলেজ, সেইবিলাক কোনবিলাক প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ আমি যি ছাবজেক্ট পঢ়িছোঁ সেইখিনি আমি সকলোৱে জানিবই লাগিব। ভৱিষ্যতে আমি বিজ্ঞান শাখাতে পঢ়োঁ, কলা শাখাতে পঢ়োঁ, বাণিজ্য শাখাতে পঢ়োঁ কথা নাই, কিন্তু প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈকে সকলো বিষয়ে সকলো বাবে আমি খৰচিমে জানিব লাগিব। অকল ক্লাছ টেনত নম্বৰ পাবৰ কাৰণে পঢ়িলে নহ'ব, খৰচিমে জানিব লাগিব। অসমৰ জিলা কেইখন, অসমৰ জনসংখ্যা কিমান, ভাৰতবৰ্ষৰ ৰাজ্য কিমান আছে, পৃথিৱীৰ কেইখন মহাদেশ আছে, এইখিনি আমি সকলোৱে জানিব লাগিব। আৰু এইখিনি বস্তু যদি ভালদৰে খৰচি মাৰি জনা যায় তেতিয়াহ'লে ভৱিষ্যতে কোনো বিপদত পৰিবলগীয়া অৱস্থাৰ সৃষ্টি নহয়। গতিকে মই সেইখিনি ভাগ কৰিব বিচাৰোঁ, প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈকে পোৱা বিষয়বিলাকক ট্ৰেডিশ্যনেল জেনেৰেল, পৰম্পৰাগত সাধাৰণ জ্ঞান। আনকি পৰ্যায়ক্ৰমৰ পৰীক্ষাত এ বি চি ডিৰ ওপৰত প্ৰশ্ন আহে, এ বি চি ডি, এ টু জেডৰ ওপৰত 5-10 নম্বৰকৈ ওপৰে ভাবিব, এ বি চি ডিৰ ওপৰত প্ৰশ্ন আহে, এ বি দুটা এ চি ডি এইবিলাক, তাৰপিছত কি এনেকুৱা ধৰণৰ প্ৰশ্ন কিছুমান আহে, এপিটৰ ৰিজনিং, গতিকে ইংলিছৰ এলফাবেটৰ ওপৰতো প্ৰশ্ন আহে, মেথমেটিক্সৰ ফৰ্মুলাৰ ওপৰত প্ৰশ্ন আহে। যেতিয়া প্ৰশ্নকাকত দেখা পাবা তেতিয়া গম পাবা সেই প্ৰশ্নকাকতখন হয়তো উত্তৰ কৰিবৰ কাৰণে হয়তো এটা কাৰণে হয়তো আধা মিনিট সময় পোৱা যাব। প্ৰশ্নকাকতখন ঘৰলৈ আনিলে হয়তো 24 ঘণ্টা বা 48 মিনিটৰ সমাধান কৰিব পৰা যাব, কিন্তু হয়তো সেইটো প্ৰশ্ন উত্তৰ কৰিবৰ কাৰণে এ প্লাছ বি হোল স্কোৱাৰ ইকুৱেল কিমান হয়তো আধা মিনিটত ছল্ভ কৰিব লাগিব। তাৰপিছত আহিলে সাম্প্ৰতিক ঘটনা প্ৰবাহ বা কাৰেণ্ট এফেয়াৰ্ছ, এইবিলাকৰ পৰা ইনফৰ্মেশ্যন আমি ক'ত পাম, এখন বাতৰি কাকত যদি সম্ভৱ হয় সকলোৱে আমি নিয়মীয়াকৈ পঢ়িব লাগিব। বাতৰি কাকত অকল প্ৰথম পৃষ্ঠাৰ ৰাজনৈতিক খবৰকেইটা নহয়, শেষৰ পৃষ্ঠাত সাধাৰণতে খেলৰ বাতৰি থাকে, শেষৰ দুটা পৃষ্ঠাত। অকল লাভলীনা বৰগোহাঁই বা হিমা দাসৰ নামটো জানিলে নহ'ব, কোন কম্পিটিশ্যনত কি কেটেগৰীত কি এৱাৰ্ড পাইছিলে সেইটো আমি ডেইলি নোট কৰি ৰাখিব লাগিব। ৰীমা দাসৰ অকল নামটো জানিলে নহ'ব, ৰীমা দাসে কোনখন চিনেমাৰ কাৰণে কি ইণ্টাৰনেশ্যনেল এৱাৰ্ড পাইছিলে সেইটো নোট কৰি ৰাখিব লাগিব। অংগৰাগ পাপন মহন্তৰে কোনটো গানৰ কাৰণে কি ইণ্টাৰনেশ্যনেল এৱাৰ্ড পাইছিলে সেইটো আমি নোট কৰি ৰাখিব লাগিব। ভিতৰৰ পৃষ্ঠাত কালচাৰ পেজ থাকে, বিজনেছ পেজ থাকে, ছায়েন্স পেজ থাকে, প্ৰতিটো পৃষ্ঠাই বাতৰি কাকতত বৰ গুৰুত্বপূৰ্ণ হয়। বিভিন্ন ধৰণৰ প্ৰতিযোগিতা পৰীক্ষাত সাধাৰণতে 3টা বা 4টা পৰ্যায় হয়, প্ৰিলিমছ, মেইনছ, পাৰ্চেণ্টেজ। প্ৰিলিমছৰ আগত কিছুমান পৰীক্ষাত মেইনছৰ পিছত পাৰ্চেণ্টেজবিলাকত থাকে গ্ৰুপ ডিছকাশ্যন। গ্ৰুপ ডিছকাশ্যন মানে কি, সমূহীয়া আলোচনা। এই গ্ৰুপ ডিছকাশ্যনবিলাক এটা বিষয় দিব, 8জন বা 10জন কেণ্ডিডেটৰ ৰুমত বহিব দিব, সেই বিষয়টোৰ বিষয়ে আলোচনা কৰিব লাগে সমূহীয়াকৈ। এতিয়া যদি কিবা এটা বিষয় দিয়ে, এতিয়া আচলতে ওলাই আছে ChatGPT এনেকুৱা এটা ছফ্টৱেৰ বা ৱেবছাইট আছে যিটো গুগল ছাৰ্চ ইঞ্জিনৰ নিচিনা, যদি আমি কিবা এটা প্ৰশ্ন উত্তৰ বিচাৰোঁ সেইটো হ'লে গোটেই উত্তৰটো হুবহু এটা আভাস এটা দিবলৈ চেষ্টা কৰে। এতিয়া সেই ChatGPTৰ দ্বাৰা ক্লাছৰুম নাইকিয়া হৈ যাব নেকি, সেইটো গ্ৰুপ ডিছকাশ্যনৰ টপিক হ'ব পাৰে। এতিয়া সেই গ্ৰুপ ডিছকাশ্যন টপিকটো আলোচনা কৰিবলৈ আমি ইনফৰ্মেশ্যনখিনি ক'ত পাম, পইণ্টবিলাক সেই বাতৰি কাকতৰ সম্পাদকীয় পৃষ্ঠাত কিছুমান প্ৰবন্ধ প্ৰকাশ হৈছে, সম্পাদকীয় লিখিছে, কোনোবাই লেটাৰটো এডিটৰ লিখিছে, টিভি টক শ্ব'ত ডিছকাশ্যন হৈছে, ৰেডিঅ' আলোচনা চক্ৰ হৈছে, আলোচনী কিছুমান প্ৰবন্ধ প্ৰকাশ হৈছে। গতিকে সেই আলোচনী প্ৰবন্ধ, বাতৰি কাকতৰ প্ৰবন্ধ, সম্পাদকীয়, লেটাৰ টু এডিটৰ, টিভি টক শ্ব', মেগাজিনৰ প্ৰবন্ধৰ পৰা আমি সেই পইণ্টবিলাক নোট কৰি ৰাখিব লাগিব।
ইউনিয়ন পাবলিক সার্ভিস কমিশনে কন্ডাক্ট করা সিভিল সার্ভিস এক্সাম, আসাম পাবলিক সার্ভিস কমিশনে কন্ডাক্ট করা কম্বাইন কম্পিটিভ এক্সাম, এইবিলাকত এখন এসে লিখিব আহে। সেই এসে টপিকটো একে চাট জিপিটি ওপরতে হব পারে। গতিকে আমি সেই পয়েন্টবিলাক কত পাম? সেই বাতৰি কাকতৰ প্রবন্ধ আলোচনী, প্রবন্ধ টিভি টক শো রেডিও আলোচনা করা। গতিকে আমি পাঠ্যক্রম বাহিরেও দৈনন্দিন জীবনত কি ঘটিছে, চৌপাশে কি ঘটিছে, আমি সকলোৱে আপডেটেড হৈ থাকিব লাগিব, আমি যুগৰ লগত খাপ খাব লাগিব। গতিকে সেইটো জেনেৰেল নলেজটো এদিনত গোটোৱা বস্তু নহয়, কিতাপৰ দোকানৰ পৰা পৰীক্ষা আগত কিনি আনি পেলাই মুখস্থ কৰি প্ৰশ্ন উত্তৰ লিখা বস্তু নহয়। তাৰ কাৰণে আমি দৈনিক আমি আপডেটেড হৈ থাকিব লাগিব। যদি আমি আপডেটেড হৈ থাকোঁ, সাধাৰণতে ছাত্ৰ ছাত্ৰীসকলে নিজৰ পাঠ্যক্ৰমৰ প্ৰশ্ন উত্তৰবিলাক কৰিব পাৰিব, কিন্তু এই জেনেৰেল নলেজৰ প্ৰশ্ন উত্তৰবিলাক যদি ভালদৰে কৰিব নোৱাৰে, তেতিয়াহ'লে এই কম্পিটিটিভ এক্সামবিলাকত কোৱালিফাই কৰাটো সহজ নহয়। গতিকে এইকাৰণে মই ক'ব বিচাৰিছোঁ যে হায়াৰ ছেকেণ্ডেৰী মেট্ৰিকত যিমানেই নম্বৰ পাওক, যদি জেনেৰেল নলেজ যদি আপডেট হৈ নাথাকে, ভৱিষ্যতে কোনো কামত নাহিব। ক্লাছ টেনৰ মাৰ্কছটো হ'ল কোনোবা এখন হাই স্কুল শিক্ষান্ত পৰীক্ষা উত্তীৰ্ণ হোৱাৰ পিছত একাদশ শ্ৰেণীৰ নামভৰ্তি কৰিবৰ কাৰণে, দ্বাদশ শ্ৰেণীৰ নম্বৰটো হ'ল কোনোবা এটা শিক্ষানুষ্ঠানত নামভৰ্তি কৰিবৰ কাৰণে, তাৰপিছত আৰু বিশেষ কোনো প্ৰয়োজন হৈ নপৰে। লাষ্ট 10 বছৰ যদি ক্লাছ টেনৰ প্ৰশ্নকাকন চাই বা লাষ্ট 10 বছৰ 12 প্ৰশ্নকাকন, অট'মেটিক 75% ওপৰত সকলোৱে কৰিব পাৰিব। কিন্তু অকল পৰীক্ষাত পোৱা নম্বৰটোৱে নহয়, পাঠ্যক্ৰমৰ প্ৰথম পৃষ্ঠাৰ পৰা শেষৰ পৃষ্ঠালৈকে সকলোৱে পৰিচিমাই জানি যাব লাগিব। পৰীক্ষাত অকল মাৰ্কশ্বীট কেন্দ্ৰিক নম্বৰটো পালেই নহ'ব। গতিকে সেইখিনি কথা যাতে সকলোৱে মনত ৰাখি লয়, যিসকলে এতিয়া হাইস্কুল শিক্ষান্ত পৰীক্ষা বা হাই মাদ্ৰাজা আৰু উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছে, তেওঁলোকক উদ্দেশ্য কৰি মই কথাখিনি কৈছোঁ। গতিকে এইখিনি কথা যদি মনত, আৰু বেছিক কম্পিউটাৰ নলেজটো আমি সকলোৱে আজিকালি জানিবই লাগিব, সেইটো আজিকালি জেনেৰেল নলেজৰ ভিতৰতে পৰে। অকল কম্পিউটাৰটো জানিলে নহ'ব, পৰিচিমে জানিব লাগিব। যিহেতু আজিকালি চাকৰিৰ কাৰণে আবেদন অনলাইনত কৰিব লাগিব, নামভৰ্তি বিজ্ঞাপন অনলাইনত প্ৰকাশ অনলাইন যোগেৰে আবেদন কৰিব লাগে, স্কলাৰশ্বিপৰ আবেদন অনলাইনত কৰিব লাগে। গতিকে অনলাইনত আবেদন কৰিব হ'লে আমি কিছুমান কথা মন কৰিব লাগিব। প্ৰত্যেকৰে এটা ইমেইল এড্ৰেছ লাগিব, ইমেইল আইডি। গতিকে যিসকলে ইমেইল আইডি খুলিছা বা ভৱিষ্যতে খুলিবা, নিজৰ নামৰ লগত সংলগ্ন থকা ইমেইল আইডি যাতে খোলা। বহুতো ছাত্ৰ ছাত্ৰীৰ ইমেইল এড্ৰেছবিলাক নিজৰ নামৰ লগত সংলগ্ন নহয়, কোনোবাই লিখে মাই ডিএ সুইথাৰ্ট 420 এনেকুৱা ধৰণৰ নামেৰেও ইমেইল এড্ৰেছ খোলে। যিহেতু মই এই ইমেইল এড্ৰেছবিলাক পাইছোঁ, যিহেতু মই এখন শিক্ষানুষ্ঠানৰ লগত জড়িত। প্ৰথমতে আৰু এটা কথা, মোৰ পৰিচয়টো অলপ দি ল'ব বিচাৰিছোঁ, মই কি কাৰণে এনেকুৱা ধৰণৰ কথা ক'বলৈ আহিছোঁ বা মই ঘৰ ক'তো, মই কি কাৰণে এনেকুৱা ধৰণৰ বিষয়ৰ লগত জড়িত হ'লোঁ। বহুতো মনত এইটো ধাৰণা হ'ব পাৰে, বহুতে হয়তো জানিব পাৰে মোৰ বিষয়ে, হয়তো নাজানিব পাৰে। মোৰ ঘৰ ধেমাজি জিলাৰ ভেৰপৰা গাঁও, আৰু মই প্ৰাথমিক শিক্ষা মই ভেৰপৰা প্ৰাথমিক বিদ্যালয়ৰ পৰাই কৰিছিলোঁ অসমীয়া মাধ্যমত। তাৰপিছত মই ধেমাজি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিলোঁ 1993, আৰু ধেমাজি কলেজৰ পৰা মই বিজ্ঞান শাখাত হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হৈছিলোঁ, আৰু যোৰহাট ইঞ্জিনিয়াৰিং কলেজৰ পৰা বিই ইন মেকানিকেল ইঞ্জিনিয়াৰিঙত 2000 চনত পাছ কৰিছিলোঁ। যেতিয়া মই ইঞ্জিনিয়াৰিং পঢ়িব গৈছিলোঁ, তেতিয়া মই ভাবিছিলোঁ যে বি তাতে সমাপ্ত, ইঞ্জিনিয়াৰ হৈ গ'লোঁ আৰু পঢ়িবলৈ নাই। কিন্তু যেতিয়া ফাইনেল ইয়েৰৰ পৰীক্ষা দিয়াৰ পিছত যেতিয়া লগৰ ল'ৰা ছোৱালীবিলাকে কেন্দ্ৰীয় বিশ্ববিদ্যালয়, অসমত দুখন কেন্দ্ৰীয় বিশ্ববিদ্যালয় আছে, তেজপুৰ ইউনিভাৰ্চিটি আৰু আসাম ইউনিভাৰ্চিটি শিলচৰ, তেজপুৰ ইউনিভাৰ্চিটিত মাষ্টাৰ ডিগ্ৰী কৰ্চৰ কাৰণে এপ্লাই কৰিলে, ময়ো এপ্লাই কৰিলোঁ, এমটেক কৰিবৰ কাৰণে সুবিধা পালোঁ। তেতিয়া এমটেক কৰোঁতে গম পালোঁ যে ইঞ্জিনিয়াৰিঙত PhD কৰাৰ সুবিধা আছে। তাৰপিছত 2005 চনত যেতিয়া মই ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি IIT গুৱাহাটীত PhD কৰাৰ সুবিধা পালোঁ, মই ভাবিছিলোঁ যে IIT মানে তাত অকল ইঞ্জিনিয়াৰিঙৰ পাঠ্যক্ৰমহে আছে, BTech কোৰ্চ। কিন্তু IIT আহি গম পালোঁ তাত যে ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্সত MSc কোৰ্চ আছে, MA ইন ডেভেলপমেণ্ট ষ্টাডি ND গ্ৰেজুৱেটে কৰিব পাৰে। তাৰপিছত দেখিলোঁ যে BTech পাঠ্যক্ৰমত অসমৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো অতি নগণ্যই, আনকি MSc আৰু MA ইন ডেভেলপমেণ্ট ষ্টাডিজ পাঠ্যক্ৰমতো ছাত্ৰ ছাত্ৰীৰ সংখ্যা অতি নগণ্য। তাৰপিছত মই 2005 চনত যেতিয়া IIT ওচৰ পাঁজৰ শিক্ষানুষ্ঠানবিলাকত এইবিলাক কথা ক'বৰ কাৰণে যোৱা আৰম্ভ কৰিলোঁ যে IIT মানে অকল ইঞ্জিনিয়াৰিং কোৰ্চ নহয়, তাৰ বাহিৰে বিভিন্ন পাঠ্যক্ৰম আছে, আনকি যিকোনো শাখা বা PhD কৰাৰ সুবিধা IIT আছে। তাৰপিছত মই লাহে লাহে বাতৰি কাকত আলোচনীত এইবিলাক কথা লিখা আৰম্ভ কৰিলোঁ, লগতে মই মোৰ ফোন নাম্বাৰটো উল্লেখ কৰিলোঁ। তেতিয়া ফোন নাম্বাৰটো উল্লেখ কৰিলোঁ, দেখা পালোঁ যে বিভিন্ন সময়ত বিভিন্নজনে ফোন কৰা আৰম্ভ কৰিলে। তেতিয়া মই এটা সময় নিৰ্ধাৰণ কৰি দিলোঁ, আৰু এইখিনি মই ফোন নাম্বাৰটো উল্লেখ কৰিব বিচাৰিছোঁ, ছাত্ৰ ছাত্ৰী অভিভাৱক তথা শিক্ষকসকলে ফোন নাম্বাৰটো লিখি ল'ব পাৰে। মোৰ ফোন নাম্বাৰটো হ'ল 9435188630।
9435188630 আৰু মই ফোন কৰা এটা সময় নিৰ্ধাৰণ কৰি দিছোঁ প্ৰত্যেক শনিবাৰে সন্ধিয়া 6 বজাৰ পৰা 9 বজাৰ ভিতৰত আৰু সেইটো সম্পূৰ্ণ বিনামূলীয়া সেৱা সেইটো মই সামাজিক দায়বদ্ধতাৰ হিচাপে এজ এ ছ'চিয়েল ৰেছপনচিবিলিটি মোৰ কেপাচিটি মোৰ কেপেবিলিটি অনুযায়ী সেই 3 ঘণ্টা সময় সপ্তাহত অসমৰ ৰাইজৰ কাৰণে উৎসৰ্গা কৰিছোঁ আৰু এই কামটো মই 2005 চনৰ পৰা কৰি আহিছোঁ মোৰ উদ্দেশ্যটো হ'ল অসমৰ চুকে কোণে থকা ছাত্ৰ ছাত্ৰীসকলে যাতে সঠিক তথ্য সঠিক সময়ত লাভ কৰে গতিকে ছাত্ৰ ছাত্ৰীসকল অভিভাৱকসকল বা শিক্ষকসকলে যদি এনেকুৱা ধৰণৰ পঢ়া শুনা বিষয়ত কিবা কথা আলোচনা কৰিব বিচাৰে মই কোনো ফাইনেল সিদ্ধান্ত নিদিওঁ মই খালি বিভিন্ন পথৰ বিষয়ে উল্লেখ কৰোঁ কোনোবাই গুৱাহাটীৰ পৰা দিল্লীলৈ যাব বিচাৰিছে কোনোবাই ট্ৰেইনেৰে যাব পাৰে কোনোবাই বাছেৰে যাব পাৰে কোনোবাই এৰোপ্লেনেৰে যাব পাৰে কোনোবাই নিজাকৈ যাব পাৰে আমাৰ উদ্দেশ্যটো হ'ল দিল্লীলৈ যাব লাগে গুৱাহাটীৰ পৰা মোৰ উদ্দেশ্যটো হ'ল ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ৰাস্তাবিলাক দেখাই দিয়াটো সিদ্ধান্ত ল'লোঁ শিক্ষাগুৰু অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীসকলে আলোচনা কৰি পেলাই ল'ব লাগিব আৰু বিকল্প পথ ৰাখিব লাগিব যিহেতু এতিয়া প্ৰতিযোগিতাৰ যুগ গতিকে অকল 1 নম্বৰ অপশ্যনটোৰে ধৰি থাকিলে নহ'ব অপশ্যন নম্বৰ 1 অপশ্যন নম্বৰ 2 অপশ্যন নম্বৰ 3 এনেকুৱা নহয় যে অপশ্যন নম্বৰ 1টো মোৰ ফুলফিল নহ'ল গতিকে মই আৰু পঢ়া শুনা নকৰোঁ মই এই পৃথিৱীত নাথাকোঁ অপশ্যন নম্বৰ 2 আহিব লাগিব নহ'লে অপশ্যন নম্বৰ 3 আহিব লাগিব অপশ্যন নম্বৰ 1টোতো আমাৰ কিছুমান সুবিধা অসুবিধা থাকিব 2টো থাকিব 3 নম্বৰটো থাকিব গতিকে এনেকুৱা নহয় যে সকলোতে সুবিধা অসুবিধা থাকিবই যিহেতু দিন যেনেকৈ হৈছে ৰাতিও হ'ব আমি সকলোৱে জানো ভুকুতে কলটো নপকে কিন্তু দ্য ৱৰ্ড ইম্পচিবল চেজ আই এম পচিবল অসম্ভৱ বুলি কোনো কথা নাই আৰু কোনো কাৰোৰ লগত তুলনা নহয় নো বডি ইজ কম্পেয়াৰ টু এনিবডি হাতৰ 5টা আঙুলি সমান নহয় কিন্তু প্ৰত্যেকটো আঙুলিয়ে গুৰুত্ব আছে সেইদৰে আমাক সমাজৰ সকলো শ্ৰেণীৰ ব্যক্তিয়ে আৱশ্যক আছে আমাক যেনেকৈ এজন IAS অফিচাৰ লাগিব সেইদৰে যেনে LP স্কুলৰ শিক্ষকো লাগিব হস্পিটেলৰ ৱাৰ্ড বয় লাগিব যুৱ নেতাও লাগিব ছাত্ৰ সন্থাৰ নিচিনা অনুষ্ঠানো লাগিব তাৰমানে ক'ব বিচাৰিছোঁ যে আমাক সমাজৰ সকলো শ্ৰেণীৰ ব্যক্তিয়ে আৱশ্যক আছে কিন্তু তাৰ আগতে আমি নিজৰ কি যোগ্যতা আছে মোৰ কেপাচিটি কি আছে কেপেবিলিটি কি আছে সেইখিনি জানিব লাগিব সেই কেপাচিটি কেপেবিলিটিয়ে আগুৱাই যাবৰ কাৰণে কেনেকুৱা ধৰণৰ পাঠ্যক্ৰম আছে সেই পাঠ্যক্ৰম সমাপ্ত কৰাৰ পিছত কি কি কৰ্মস্থান বাট মুকলি আছে সেইখিনি কিন্তু আগতীয়াকৈ জানি ল'ব লাগিব এতিয়া বহুতে মনত ভাবে যে এইবিলাক তথ্যটো ইণ্টাৰনেটত পোৱা যায় ইণ্টাৰনেটখন এখন সাগৰৰ নিচিনা এজন ছাত্ৰৰ কাৰণে বা এজন ছাত্ৰীৰ কাৰণে এগৰাকী বা অভিভাৱকৰ কাৰণে বা শিক্ষকৰ কাৰণে ইণ্টাৰনেট সাগৰৰ পৰা কোনটো তথ্য শুদ্ধ কোনটো তথ্য অশুদ্ধ জনাটো সম্ভৱ নহয় যদি তাৰ ওপৰত ছিষ্টেমেটিক ৱেত যদি যিটো ৰিচাৰ্চ বুলি কৈছোঁ মই সেইটো যদি নকৰে তেতিয়াহ'লে বিপদে পৰিচালিত হোৱাৰ সম্ভাৱনা থাকে এনেকুৱা বহু হৈছে অসমৰ বিভিন্ন অঞ্চলৰ এই তামোলপুৰ জিলাৰ পৰা ওলাব বহুতে গৈ বাহিৰত পঢ়িব গৈছে কিন্তু সেই পাঠ্যক্ৰম হয়তো কোনো এপ্ৰুভেল নাই তাৰপিছত হয়তো 4 বছৰ পিছত ঘূৰি আহিছে ব্যৱসায় বাণিজ্য কৰিছে নহ'লে ইয়াৰ পৰা আকৌ ছাত্ৰ ছাত্ৰী নিছে বেলেগ শিক্ষানুষ্ঠানত নামভৰ্তি কৰাবৰ কাৰণে বছৰত হয়তো 5 লাখ টকা এটা কমিশ্যন বাবদ পাইছে যিকোনো পাঠ্যক্ৰমত নামভৰ্তি কৰাৰ আগতে সেই পাঠ্যক্ৰমটো ৰিকগনাইজ অথৰিটিয়ে এপ্ৰুভ কৰা নহয় নে নহয় সেইবিলাক কথা জানি ল'ব লাগিব এনেকুৱা হৈছে কাষৰ ঘৰৰ মানুহে গম নাপায় দিল্লী বেংগালোৰত পঢ়িব গৈছে পিছত গম পায় যে আমুকত পঢ়িব পঠালো নহয় কিন্তু পঠোৱাৰ আগতে ভালদৰে কথাবিলাক খৰচি মাৰি জানি ল'ব লাগিব যিহেতু এবাৰেই পঢ়া হ'ব যিকোনো পাঠ্যক্ৰমত গতিকে এনেকুৱা নহয় যে দিল্লী বেংগালোৰত যাবই লাগিব বৰ্তমান অসম তথা উত্তৰ পূৰ্বাঞ্চলতে সকলো ধৰণৰ পাঠ্যক্ৰমৰ সুবিধা হৈ উঠিছে গতিকে সেইখিনি কথা আমি আগতে খৰচি মাৰি জানিব মোৰ উদ্দেশ্যটো হ'ল ছাত্ৰ ছাত্ৰীসকলক ইনফৰ্মেশ্যন দিয়া আৰু মই কাকো ফাইনেল সিদ্ধান্ত নিদিওঁ আৰু মই কাকো নকওঁ যে এইখন শিক্ষানুষ্ঠান ভাল এইখন শিক্ষানুষ্ঠান বেয়া আৰু তাৰ লগতে মই কোনো চাকৰি দিয়া মানুহ নহয় বহুতে মোক চাকৰি বিচাৰি ফোন কৰে মই চাকৰি দিয়া মানুহ নহয় আৰু শিক্ষানুষ্ঠান চাৰ্টিফিকেট দিয়া মানুহ নহয় কিন্তু শিক্ষানুষ্ঠান কেনেকৈ নিৰ্বাচন কৰিব লাগে সেইখিনি কথা মই ক'ব পাৰিম বা মই সুধিলে উত্তৰ দিবলৈ সক্ষম হ'ম গতিকে এই কথাখিনি যাতে আৰু ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ উদ্দেশ্য কৰি কৈছোঁ মই যিখিনি কথা কৈছোঁ তোমালোকে ইণ্টাৰনেটত বিচাৰি নাপাবা কিতাপত বিচাৰি নাপাবা তোমালোকে যিখিনি কথা মনত থাকে সেইখিনি কথা লিখি ৰাখিবা 1 বছৰ পিছত 2 বছৰ পিছত 5 বছৰ পিছত পাবা গম পাবা এই কথাখিনি কিমান গুৰুত্বপূৰ্ণ আৰু এই কথাখিনি মই অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি কৈছোঁ
মই যেতিয়া যোৰহাট ইঞ্জিনিয়াৰিং কলেজ, তেজপুৰ ইউনিভাৰ্চিটি, আই আই টি, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ইনষ্টিটিউট বা ষ্টেট গভৰ্ণমেণ্টৰ ইনষ্টিটিউট বা আই আই টি ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনৰ নিচিনা অনুষ্ঠান, তাৰপিছত মই আই আই টি গুৱাহাটীৰ পৰা পি এইচ ডি কৰাৰ পিছত মই গিৰিজা নেশ্যনেল ইনষ্টিটিউট অফ টেকনলজি এণ্ড মেনেজমেণ্টত, বৰ্তমান গিৰিজা নেশ্যনেল ইউনিভাৰ্চিটি হৈছে, তাত মই এছিষ্টেণ্ট প্ৰফেচাৰ যোগদান কৰিছিলোঁ 2012 চনত। তাৰপিছত মই 2018 চনত মই তেজপুৰত অৱস্থিত গিৰিজা নেশ্যনেল ইনষ্টিটিউট অফ মেনেজমেণ্টত দুবছৰৰ কাৰণে প্ৰিন্সিপাল ইনচাৰ্জ হিচাপে আছিলোঁ। তাৰপিছত মই গেটৱে ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্টৰ ছমাহ প্ৰিন্সিপাল দায়িত্বত আছিলোঁ আৰু বৰ্তমান মই আসাম জন বস্কো ইউনিভাৰ্চিটিৰ স্কুল অফ টেকন'লজি মেকানিকেল ইঞ্জিনিয়াৰিং বিভাগত মেকানিকেল ডিপাৰ্টমেণ্টৰ এছিষ্টেণ্ট প্ৰফেচাৰ আৰু হেড অফ দ্য ডিপাৰ্টমেণ্ট হৈ আছোঁ। গতিকে মই প্ৰাইভেট, গভৰ্ণমেণ্ট, চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ সকলো শিক্ষা ব্যৱস্থাৰ লগত প্ৰত্যক্ষভাৱে পৰোক্ষভাৱে মই জড়িত হৈ আছোঁ আৰু প্ৰত্যেক শনিবাৰে যেতিয়া মোক ফোন আহে বা এনেকুৱা ধৰণৰ অনুষ্ঠানত যেতিয়া মই সময় সুবিধা পালে মোৰ প্ৰধান দায়িত্বটো হ'ল মই এখন শিক্ষানুষ্ঠানৰ লগত জড়িত হৈ আছোঁ। গতিকে মোৰ 9 বজাৰ পৰা 4:30 ভিতৰত মোৰ কলেজৰ দায়িত্ব, তাৰপিছত মোৰ সমাজসেৱাৰ কথা আহিব। এতিয়া দেখা যায় যে বহুতে সমাজসেৱাৰ নামত নিজৰ দায়িত্ববিলাক সুচাৰুৰূপে পালন নকৰি সমাজসেৱাৰ নামত ঘূৰি ফুৰে। গতিকে প্ৰধান দায়িত্বটো হ'ল ছাত্ৰ ছাত্ৰী হিচাপে তোমালোকৰ প্ৰধান দায়িত্বটো হ'ব পঢ়া শুনা কৰা, তাৰপিছতে সমাজসেৱা বা বেলেগ কামবিলাক আহিব। আমি সকলোৱে যদি নিজৰ নিজৰ দায়িত্ববিলাক সুচাৰুৰূপে পালন কৰোঁ তেতিয়াহ'লে অসমখন অট'মেটিক ভাৰতবৰ্ষৰ ভিতৰত বা পৃথিৱীৰ ভিতৰত জাকত জিলিকা ৰাজ্য হৈ উঠিব। এতিয়া কথাটো হ'ল আমি নিজৰ দায়িত্ববিলাক সুচাৰুৰূপে পালন নকৰি অকল সমালোচনাহে কৰি থাকোঁ। আৰু তোমালোকৰ যিসকলে ছ'চিয়েল মিডিয়া ইউজ কৰা বা ভৱিষ্যতে ইউজ কৰিবা, প্ৰতিটো কথা কোৱাৰ আগতে হাজাৰবাৰ ভাবি চাবা। আৰু ছাত্ৰ ছাত্ৰীসকলে আচলতে মোবাইল আচলতে দৰকাৰ নাই, ক'ভিডৰ টাইমত মোবাইলটো দিয়া হৈছিলে কিন্তু পাঠ্যক্ৰমৰ প্ৰথম পৃষ্ঠাৰ পৰা শেষৰ পৃষ্ঠালৈ ছ'চিয়েল মিডিয়া পঢ়ি চালে আৰু কোনো কাৰণত ইণ্টাৰনেটৰ সহায় ল'ব দৰকাৰ হৈ নপৰে সঁচা কথা ক'ব গ'লে। গতিকে ইণ্টাৰনেটৰ যোগেদি বহু সময় অভাৱত নষ্ট হৈছে, গতিকে দুটা মাহৰ এই ক্ষতিকাৰক অৱস্থা হৈছে। গতিকে তাৰ শুনি তোমালোকে যদি খেলা ধূলা, নাচ গান এইবিলাক যদি কাম কৰা তেতিয়াহ'লে হয়তো কামত আহিব। গতিকে সেইখিনি কথা অলপ মনত ৰাখি ল'লে ভাল হয়। গতিকে মই ক'ব বিচাৰিছোঁ যে সমাজৰ প্ৰতি দায়িত্ব আছে কিন্তু আমি পাৰিলে সমাজৰ কাৰণে উপকাৰ কৰিব লাগে, যাতে অপকাৰ যদি আমি নকৰোঁ সেইটো কথা আমি সকলোৱে মনত ৰাখি ল'লে ভাল হয়। তোমালোকক আজি সম্বৰ্ধনা জনাব, তোমালোকৰ দায়িত্ব থাকিব ভৱিষ্যতে সুখ্যাতিয়ে উত্তীৰ্ণ হৈছা যেতিয়া তোমালোকে এইটো কৰ্মসংস্থাপন লাভ কৰিব, তোমালোকেও তামোলপুৰ জিলা ছাত্ৰ সন্থাক এইদৰে অনুষ্ঠান পাতিবৰ কাৰণে সহায় সুবিধা আগবঢ়াব লাগিব ভৱিষ্যতে, সেইটো কথা পাহৰিব লাগিব। আমাৰ বহুতে কিছুমান কথা পাহৰি যায় আৰু তোমালোকে যিখিনি কথা আজি শুনিছা মোৰে ভাষণ বা বিভিন্ন জনে ভাষণ দিব, সেই ভাষণখিনি কথাখিনি হৃদয়ংগম কৰিব লাগিব আৰু সকলোৱে নিজৰ নামেৰে নিজৰ পৰিচয় দিবলৈ চেষ্টা কৰিব লাগিব। কাৰোবাৰ পুতে, কাৰোবাৰ জীয়েক, কাৰোবাৰ ককাই, কাৰোবাৰ ভাই, প্ৰত্যেকে পাৰিবা। মই কৈছোঁৱেই অসমত এজনে জুবিন গাৰ্গ আৰু বেলেগ কোনো জুবিন গাৰ্গ হ'ব নোৱাৰে, অসমত এজনে হিমন্ত বিশ্ব শৰ্মা আৰু কোনো হ'ব নোৱাৰে। গতিকে প্ৰত্যেকে পাৰিব, প্ৰত্যেকে নিজৰ কেপাচিটি কেপেবিলিটি আছে নিজৰ নামেৰে নিজৰ পৰিচয় দিবৰ কাৰণে। কোনোবাই যাব এজন ভাল এজন বেয়া কাৰোবাৰ লগত তুলনা কৰি পেলাই, মই কৈছোঁ যে ভাল বেয়া বুলি কোনো বস্তুৱে নাই। ডক্টৰৰ কাৰণে পেচেণ্ট আহিলে ভাল, পেচেণ্টৰ কাৰণে বেমাৰ হ'লে বেয়া, চুৰ কৰাৰ কাৰণে চুৰ বৃত্তিটো ভাল কিন্তু গৃহস্থৰ কাৰণে বেয়া, গতিকে কাৰোবাৰ কাৰণে ভালটো কাৰোবাৰ কাৰণে বেয়া, তাৰমানে বুজে কোনোবা পঢ়াত কম নম্বৰ পাব পাৰে কিন্তু হয়তো বেলেগ ক্ষেত্ৰত হ'লেও ভাল। গতিকে 24 ঘণ্টা সকলোৰে কাৰণে একেই, সপ্তাহত 7 দিন সকলোৰে কাৰণে একেই, গতিকে কেনেকৈ কোনে ইউজ কৰিছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব। এতিয়া মই আহিছোঁ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত বা দশম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ পিছত কাৰোবাৰ হয়তো ঘৰখনক এনেকুৱা হ'ব পাৰে যে আৰ্থিকভাৱে স্বচ্ছল নহয়, সোনকালে উপাৰ্জনৰ পথ মুকলি কৰিব লাগে, তাৰ কাৰণে কিবা পাঠ্যক্ৰম আছে নেকি? হয়, হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত বা হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ নহ'লেও কিছুমান পাঠ্যক্ৰম আছে যিবিলাক পাঠ্যক্ৰমত অধ্যয়ন কৰি বা প্ৰশিক্ষণ গ্ৰহণ কৰি পেলাই স্বচ্ছল জীৱন যাপন কৰিব পৰা যায়। চুইং টেকন'লজি, ৱেল্ডাৰ, ৱেয়াৰমেন, উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান, এইবিলাকত 8ম শ্ৰেণীত উত্তীৰ্ণ হ'লেই হয়। অসমৰ প্ৰায় প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে এখনকৈ উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান আছে, আই টি আই আছে। আমি যদি এতিয়া কেতিয়াবা যদি যাওঁ ৱেল্ডিঙৰ দোকান এখনলৈ ঘৰৰ কাৰণে লোহাৰ গেট এখন বনাবলৈ বুলি যদি কওঁ তেতিয়া ক'ব যে মই এমাহৰ আগত দিব নোৱাৰিম, মোৰ বহুত কাম পেণ্ডিং হৈ আছে। তেওঁ হয়তো 8ম শ্ৰেণী উত্তীৰ্ণ হৈ পেলাই ৱেল্ডাৰ হৈ পেলাই দোকানখন চলাই আন 10 জনক সংস্থাপিত কৰিছে, কোনোবাই হয়তো 3টা 4টা মাষ্টাৰ ডিগ্ৰী কোৰ্চ কৰি পেলাই ডিষ্টেঞ্চ মোডত ঘৰতে বহি আছে। গতিকে অকল আমি পঢ়িব লাগে কাৰণে পঢ়ি থাকিলে নহ'ব, চাব লাগিব যে পাঠ্যক্ৰমটো সমাপ্ত কৰাৰ পিছত মোক কি কামত লাগিব, মই কি দিশে আগুৱাই যাব পাৰিম। আমি যদি দৰ্জী দোকান এজনৰ ওচৰত যদি যাওঁ, দোকানীৰ ওচৰত যদি দৰ্জীৰ ওচৰত যাওঁ বিহু টাইমত বা পূজা টাইমত বা ঈদৰ টাইমৰ সময়ত,
এটা ব্লাউজ চিলাব দিবৰ কাৰণে তেতিয়া কব যে মই এসপ্তাহ আগত দিব নোৱাৰো। এজন দৰ্জী অলপ ডিজাইন কৰি চিলাই দিলে ব্লাউজটো 500 টকা নে 600 টকা লয়। এটা ডেইলি কিমান টকা ব্লাউজ চিলাই আছে এজন দৰ্জী। গতিকে কামৰ যে কোনো সৰুব নাই, কাম কৰিব লাজ কৰিব নালাগে, সেইটো কথা মনত ৰাখিব লাগিব। আমাৰ অসমত এটা ভুল ধাৰণা বুলিয়ে কৈছোঁ, চাকৰি কৰিছে মানে চৰকাৰী চাকৰি কৰিলেহে যেন চাকৰি কৰা, প্ৰাইভেট চেক্টৰত বা বিজনেছ কৰে যদি আমি সমদৃষ্টিয়ে নাচাওঁ। গতিকে আমি সেই মানসিকতাটো আমি সলনি কৰিব লাগিব। চৰকাৰী চাকৰি, বেচৰকাৰী চাকৰি বা বিজনেছ কৰিছে আমি সকলোৱে সমান দিশে আমি যদি চাওঁ তেতিয়াহ'লে আমাৰ আচলতে আমাক কোভিডে বহুত শিকালে অসমত কিছুমান কাম কৰিবলৈ সমাজৰ দৃষ্টিত সৰু কাম বা লাজ কৰাৰ কাৰণে বাহিৰত কৰিব গৈছিলে আৰু সেই কামখিনি এতিয়া কোভিডৰ টাইমত সকলোৱে ঘূৰি আহি নিজৰ নিজৰ অঞ্চলত কৰা আৰম্ভ কৰিছে। কিন্তু আকৌ এটা কথা এইটো যে ব্যৱসায় বাণিজ্য কৰাৰ আগতে আমি চাব লাগিব যে সেই ব্যৱসায়টো আমাৰ অঞ্চলত কোনটো কামৰ কাৰণে উপযুক্ত হ'ব। দেখাক দেখি আমি কৰিলেও নহ'ব। আকৌ এসময়ত পিচিঅ' অলিয়ে বলিয়ে, এতিয়া ই ৰিক্সা গতিকে এজন লৈ পেলাই পেচেঞ্জাৰ লৈ পেলাই ঘূৰি ফুৰে। গতিকে আমি ব্যৱসায় বাণিজ্য কৰিলে চাব লাগিব যে আমাৰ অঞ্চলত কোনটো অঞ্চলত কি কামৰ কাৰণে কি ব্যৱসায় বাণিজ্য কৰিলে আমি লাভান্বিত হ'ব। মই নিজেও লাভৱান হ'ম, বেলেগৰ যাতে লোকচান নহয় আমি সেইটোও চাব লাগিব, যিহেতু আমাৰে ককাই ভাই ভনী, আমাৰে অঞ্চলটো কথা আছে। গতিকে আমি সেইখিনি সকলো চালিজে চাব লাগিব। গতিকে এই বিষয়ে মই বিতংকৈ ক'ব নাযাওঁ। গতিকে এটা বিষয়তে এই বিষয়টো যদি কওঁ যদি মই ঘণ্টাৰ পিছত ঘণ্টা কৈ থাকিব পাৰিম, যিহেতু মই কৈছোঁ 2005 চনৰ লগত মই এই বিষয়টোৰ লগত জড়িত হৈ আছোঁ। গতিকে আৰু এইটোও মই ক'ম যে অসমত এনেকুৱা কোনো নাই যে এই বিষয়টোৰ এনেকৈ পুংখানুপুংখাকৈ জড়িত হৈ থকা, মই সেইটোও লিখি দিম। অসমৰ ইমূৰৰ পৰা সিমূৰলৈ এনেকুৱা কোনো নাই এই বিষয়টো যদি শিক্ষানুষ্ঠানৰ লগত জড়িত থকা, 2005 চনৰ পৰা ফোন যোগেদি কণ্টিনিউৱাছ থকা, আৰু প্ৰায় মই এনেকুৱা ধৰণৰ অনুষ্ঠান প্ৰায় 200খনৰ অধিক কৰিছোঁ। আৰু অনলাইন মাধ্যমত ক'ভিডৰ কাৰণত তাতো মই 250খনমান এনেকুৱা অনলাইন ৱেবিনাৰ এটেণ্ড কৰিছোঁ। অসমৰ এনেকুৱা এটা টিভি চেনেল নাই যিটো মই এইটো বিষয়ে এনেকুৱা এটা বিষয়ে আলোচনা কৰিব জনাই। অসমৰ এনেকুৱা ৰেডিঅ' চেনেল নাই যিটো মই এনেকুৱা বিষয়ে আলোচনা কৰা নাই। অসমত এখন বাতৰি কাকত নাই যিটো বাতৰি কাকতত মই এনেকুৱা ধৰণৰ লেখা মেলা কৰা নাই, পঢ়াও নাই। মোৰ পঢ়াৰ উদ্দেশ্য এটাই যে যেনেকৈ পাৰক অসমৰ ছাত্ৰ ছাত্ৰীৰ মাজলৈ কথাবিলাক বিয়পি কৰক, মোৰ সেইটো উদ্দেশ্য ৰাখি পেলাই। আনকি মই ছাত্ৰ সংস্থাকে আদি কৰি বিভিন্ন ধৰণৰ অনুষ্ঠানবিলাকক মই অনুৰোধ জনাইছিলোঁ যে সম্বৰ্ধনা অনুষ্ঠানত এনেকুৱা ধৰণৰ কথা আলোচনা কৰাৰ এটা পদক্ষেপ ৰাখক। আৰু মই তামোলপুৰ জিলা আঞ্চলিক জিলা ছাত্ৰ সন্থাক মই ধন্যবাদ জনাইছোঁ এনেকুৱা এটা পদক্ষেপ গ্ৰহণ কৰাৰ বাবে। আৰু মই এটা অনুৰোধ জনাইছিলোঁ আৰু এটা কথা, মই আচলতে এনেকুৱা ধৰণৰ কথাবিলাক লিখা বাতৰি কাকত আলোচনী প্ৰকাশ হোৱা এখন সংকলন প্ৰকাশ কৰিছে কেৰিয়া হাতপুঠি বুলি। আৰু মই জানিব পাৰিছোঁ যে আজি সম্বন্ধীয় অনুষ্ঠান সেই হাতপুঠিখনো উপহাৰ হিচাপে ছাত্ৰ ছাত্ৰীসকলক দিব। গতিকে তাৰ বাবে মই বিশেষ ধন্যবাদ জনাইছোঁ তামোলপুৰ জিলা ছাত্ৰ সন্থা। আৰু সেই কিতাপখনত ইনফৰ্মেশ্যনে দিছোঁ, সেই কিতাপখন পঢ়ি হয়তো সকলো কথা জানিব সক্ষম নহয়। গতিকে মই শনিবাৰে মই ফোন কৰিলে মই কথাখিনি ভালদৰে বুজাই দিম। আৰু বুজাই দিয়াৰ উদ্দেশ্য এটা যে ক্ৰছ কোৱেশ্যন কৰিহে বুজাই দিব পাৰিম মই, তাৰমানে কি কোনোবাই অকল এটা প্ৰশ্ন সুধিলে নহ'ব, অকল মই সেইকাৰণে কৈছিলোঁ মই ফোন যোগেদিহে কথাবিলাক আলোচনা কৰোঁ, তেতিয়া ক্ৰছ কোৱেশ্যন কৰি কথাখিনি ভালদৰে বুজাই দিব পাৰি। কাৰোবাৰ কাৰণে প্ৰশ্ন উত্তৰটো বেলেগৰ কাৰণে হয়তো বেলেগো হ'ব, তাৰমানে মই কওঁ যে প্ৰত্যেকজন ছাত্ৰৰ প্ৰশ্ন অনুযায়ী একেটা প্ৰশ্নই ঘৰখনৰ পৰিৱেশ আৰ্থিক সামৰ্থ্য অনুযায়ী মোৰ প্ৰশ্নবিলাক উত্তৰ বেলেগ বেলেগ ধৰণৰ হ'ব। মই যদি এনেকুৱা এটা পাঠ্যক্ৰমৰ বিষয়ে কৈ দিওঁ সেইখন ঘৰত হয়তো সেইদৰে আৰ্থিকভাৱে হয়তো স্বাৱলম্বী নহ'ব পাৰে। মই দিল্লী বেংগলোৰ যদি শিক্ষানুষ্ঠানৰ নাম এটা কৈ দিওঁ তাৰ মোৰ প্ৰশ্নটোৰ উত্তৰ যোগে যদি ঘৰখনত যদি সমস্যাৰ সৃষ্টি হয় তেতিয়া মোৰ পৰামৰ্শজনৰ কামত আহিলে, গতিকে মই তেনেকুৱা ৱেত আলোচনাবিলাক কৰোঁ। আৰু মই কোৱা উদ্দেশ্যটো এইটোৱেই যাতে সকলোৱে যাতে আভাসটো পায়। এতিয়া মই কৈছোঁ যে দশম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ পিছত ITI বিভিন্ন ট্ৰেড আছে, টাৰ্ণাৰ, কিটাৰ, মেচিনিষ্ট, ৱেল্ডাৰ। এতিয়া আমি ইলেক্ট্ৰিচিয়ান এজনক যদি বিচাৰোঁ তেতিয়া ক'ব যে মই এসপ্তাহ আগত যাব নোৱাৰিম, ইলেক্ট্ৰিচিয়ানো আমাক বহুত আৱশ্যক আছে। আজিকালি সকলোৱে ঘৰে ঘৰে ইলেক্ট্ৰিচিটি আছে বা পানী খোৱা মেচিন লাগে, প্লাম্বাৰ, গতিকে এনেকুৱা ধৰণৰ কিছুমান বৃত্তি আছে যিবিলাক বেলেগ পাঠ্যক্ৰম পঢ়িলেও সেইবিলাক শিকি থ'ব পাৰে, শিকি থ'লে কোনো লছ নাই তাৰমানে কিছুমান পাঠ্যক্ৰম, এইটো কোনো সৰু ডাঙৰ কথা নাই। এইবিলাক ITI বিভিন্ন ট্ৰেড আছে, সকলো শিক্ষানুষ্ঠানতে ITI সকলো ট্ৰেড নাথাকিব পাৰে। তাৰপিছত পলিটেকনিক মেট্ৰিক পাছ কৰাৰ পিছতে বৰ্তমান অসমৰ প্ৰায় প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে এখনকৈ পলিটেকনিক আছে। পলিটেকনিকত 3 বছৰীয়া ডিপ্ল'মা পাঠ্যক্ৰম, মেকানিকেল, ইলেক্ট্ৰিকেল, কম্পিউটাৰ চায়েন্স, ইনফৰ্মেশ্যন টেকনলজি, টেক্সটাইল টেকনলজি, এনেকুৱা ধৰণৰ বিভিন্ন পাঠ্যক্ৰম আছে। তাৰ কাৰণে মেট্ৰিকত 45% জেনেৰেল কেণ্ডিডেটে, তাৰপৰা 40, তাৰপৰা 33 ST OBC কাৰণে এনেকুৱা ধৰণে কেটেগৰী। গতিকে মিনিমাম মাৰ্কটো সকলোৱে পায় আজিকালি মেট্ৰিক পৰীক্ষাত ক্লাছ 10ত। মাল্টিপুল চইছ কুৱেশ্যন আহে মেথামেটিক্স আৰু ছায়েন্সৰ ওপৰত 100 নম্বৰ, গতিকে সেইটো কোৱালিফাই কৰিলে মানে পলিটেকনিকত নামভৰ্তি কৰাৰ সুবিধা পায়। আৰু ভালদৰে নম্বৰ লৈ উত্তীৰ্ণ হ'লে এতিয়া নিজৰ ইচ্ছামতে ব্ৰাঞ্চ মেকানিকেল, ইলেক্ট্ৰনিক ছায়েন্স চইছ কৰিব পাৰে। যদি ভাল নম্বৰ নাপায় যি পলিটেকনিকত যি শাখা খালী আছে সেইটোৰে নামভৰ্তি কৰিব লাগিব। তাৰপিছত কোনোবাই আকৌ
কিছুমান ছিলেক্টিভ হায়াৰ ছেকেণ্ডেৰী টু কিছুমান ভকেশ্যনেল পাঠ্যক্ৰম আছে আসাম হাই ছেকেণ্ডেৰী কাউঞ্চিলে এগ্ৰিকালচাৰ ছেক্টৰত বা ইঞ্জিনিয়াৰিং ছেক্টৰত বিভিন্ন ধৰণৰ সকলো হাই ছেকেণ্ডেৰী নাই কিছুমান ছিলেক্টেড হাই ছেকেণ্ডেৰী কিছুমান ভকেশ্যনেল পাঠ্যক্ৰম আছে সেইবিলাক দুবছৰীয়া পাঠ্যক্ৰম। তাৰপিছত এতিয়া মই কৈছোঁ যে ভাল নম্বৰ পোৱাৰ কাৰণে যে বিজ্ঞান শাখাত পঢ়িবলৈ তেনেকুৱা ধৰণৰ আৰু বিজ্ঞান শাখাত ভৰ্তি কৰা মানে বহুতো মনৰ এটা ধাৰণা ছায়েন্সত পঢ়িছে ডক্টৰ নহ'লে ইঞ্জিনিয়াৰ হ'ব। ছায়েন্সত পঢ়া মানে যে অকল ডক্টৰ ইঞ্জিনিয়াৰ পাঠ্যক্ৰম নহয়, তাৰ বাবে বিভিন্ন পাঠ্যক্ৰম আছে আৰু ডক্টৰ হোৱা মানে কি MBBS পাঠ্যক্ৰম। MBBS পাঠ্যক্ৰমৰ বাহিৰেও BDS আয়ুৰ্বেদিক হোমিঅ'পেথিক এইবিলাক পাঠ্যক্ৰমো আছে। তাৰপিছত ফাৰ্মাচী ডিপ্ল'মা ডিগ্ৰী পেৰামেডিকেল লেবৰেটৰী টেকনিচিয়ান ফিজিঅ'থেৰাপিষ্ট এনেকুৱা পেৰামেডিকেলৰ প্ৰায় 15টামান বিভাগ আছে। তাৰপিছত আহিলে নাৰ্ছিং NNM JNM BSc নাৰ্ছিং। তাৰপিছত আকৌ প্ৰত্যক্ষভাৱে জড়িত হস্পিটেল মেনেজমেণ্ট, যিহেতু হস্পিটেল বা নাৰ্ছিং হোমবিলাক চলাবৰ কাৰণে এজন মেনেজাৰ লাগিব, হস্পিটেল মেনেজমেণ্ট পাঠ্যক্ৰম আছে। মেডিকেল ৰিপ্ৰেজেণ্টেটিভ নাম, মেডিকেল ৰিপ্ৰেজেণ্টেটিভ এটা ভাল কেৰিয়াৰ, মেডিকেল ৰিপ্ৰেজেণ্টেটিভৰ যোগেদিও বহুত ধৰণৰ ভাল উচ্চ হাৰ দৰমহা পাব পাৰে। গতিকে শিক্ষাগত অৰ্হতা অনুযায়ী ছাত্ৰ ছাত্ৰীসকল অকল বছৰৰ পিছত বছৰ মেডিকেলৰ নীট এক্সাম দিম বুলি বহি থকা সলনি এনেকুৱা ধৰণৰ পাঠ্যক্ৰম বিষয়ে বিকল্প পথটো ৰাখি ল'লে ভাল হয়। এতিয়া নীট এক্সামৰ কাৰণে যদিও পৰীক্ষাটো সৰ্বভাৰতীয় পৰ্যায়ত হয় 85% কিন্তু ৰাজ্যিক ভিত্তিতে মেৰিট লিষ্টটো প্ৰিপেয়াৰ হয় আৰু 15% নেশ্যনেল লেভেলত হয়। আৰু সেই নেশ্যনেল লেভেলত যদি ৰেংকিং আহে তেতিয়াহ'লে অসমৰ বাহিৰেও মেডিকেল কলেজতো অসমৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়াৰ সুবিধা পাব পাৰে। তাৰপিছত আহিলে ইঞ্জিনিয়াৰিঙৰ টপ মষ্ট ইঞ্জিনিয়াৰিং কলেজবিলাক হ'ল IIT ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকনলজি। IIT কাৰণ ছিট পাবৰ কাৰণে JEE মেইনছ কোৱালিফাই কৰাৰ পিছত এডভান্স কোৱালিফাই কৰিব লাগিব JEE এডভান্স এক্সামটো। আৰু IIT তলৰ ৰেংকিং ইঞ্জিনিয়াৰিং কলেজবিলাক হ'ল NIT নেশ্যনেল ইনষ্টিটিউট অফ টেকনলজি, অসমৰ শিলচৰত আছে। NIT ছিট পাবৰ কাৰণে JEE মেইনছ কোৱালিফাই কৰিব লাগিব। তাৰপৰা অসম চৰকাৰৰ দিনৰ ইঞ্জিনিয়াৰিং কলেজবিলাকৰ কাৰণে আসাম ছায়েন্স এণ্ড টেকনলজি ইউনিভাৰ্চিটিয়ে কণ্ডাক্ট কৰা CEE এক্সামিনেশ্যন কোৱালিফাই কৰিব লাগিব। তাৰপিছত ব্যক্তিগত খণ্ড, যেনে মই আসাম জন্ম ইউনিভাৰ্চিটি স্কুল অফ টেকনলজিত কৰ্মৰত, তাত যদি কোনোবাই নামভৰ্তি কৰিব বিচাৰিছে তেতিয়াহ'লে JEE মেইনছ কোৱালিফাইং মাৰ্কছ নহ'লে আসাম পাব্লিক আসাম অসম চৰকাৰৰ যিটো আসাম ছায়েন্স এণ্ড টেকনলজি ইউনিভাৰ্চিটিয়ে কণ্ডাক্ট কৰা CEE এক্সাম নহ'লে আসাম জনবস্তু ইউনিভাৰ্চিটিয়ে কণ্ডাক্ট কৰা এণ্ট্ৰেঞ্চ পৰীক্ষা কোৱালিফাই কৰাৰ পিছত আসাম জনবস্তু ইউনিভাৰ্চিটি স্কুল অফ টেকনলজিত নামভৰ্তি কৰা সুবিধা। সেইটো কাৰণে কওঁ যে প্ৰত্যেকৰ কাৰণে কিছুমান পৰীক্ষা অনুষ্ঠিত হয়। তাৰপিছত অসমৰ এখন কৃষি বিশ্ববিদ্যালয় আছে, আমি সকলোৱে জানো অসম এখন কৃষি প্ৰধান ৰাজ্য, গতিকে অসমত কৃষিৰ যোগেদি এখন স্বনিৰ্ভৰশীল ৰাজ্য হৈ উঠিব পাৰে। কৃষিত এগ্ৰিকালচাৰ BSc হৰ্টিকালচাৰ ছেৰিকালচাৰ ফিচাৰী ভেটেনেৰী এইবিলাক হ'ল কমিউনিটি ছায়েন্স, এইবিলাক হ'ল অসমৰ কৃষি বিশ্ববিদ্যালয়ৰ অধীনত পঢ়িব পৰা বিভিন্ন পাঠ্যক্ৰম। তাৰপিছত কোনোবাই BSc পঢ়িব পাৰে ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্স বুটানী জুৱলজি এনেকুৱা বিষয়ত। এতিয়া যদি সম্ভৱ হয় পৰাপক্ষত ডিগ্ৰী পৰ্যন্ত পঢ়ি ল'লে ভাল হয়, যদি কোনো আৰ্থিকভাৱে সমস্যা নাই, যিহেতু পঢ়িবৰ কাৰণে জীৱনত এবাৰ টাইম পোৱা যায়, গতিকে একে গ্ৰুপতে যদি সম্ভৱ হয় ডিগ্ৰী পৰ্যন্ত পঢ়ি ল'লে ভাল হয়, আৰ্টছতে হওক ছায়েন্সতে হওক কমাৰ্চতে হওক। কি কাৰণে কৈছোঁ মই, এনি গ্ৰেজুৱেট হোৱাৰ পিছত ভাৰত চৰকাৰৰ অধীনত যিকোনো ডিপাৰ্টমেণ্টৰ টপ মষ্ট চাকৰিখিনিৰ কাৰণে, যিকোনো ডিপাৰ্টমেণ্টৰ ভাৰত চৰকাৰৰ অধীনত ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যনে কণ্ডাক্ট কৰা চিভিল ছাৰ্ভিচ এক্সাম, এনি গ্ৰেজুৱেট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি ইন কনভেনশ্যনেল ছাবজেক্ট, বি মিউজিক বা ফাইন আৰ্টছ এনেকুৱা ধৰণৰ বিষয় নহয়, বাট কনভেনশ্যনেল ছাবজেক্টত BA BSc BCom বা BE BTech বা MBBS তেনেকুৱা ধৰণৰ কনভেনশ্যনেল ছাবজেক্টত ডিগ্ৰী হ'ব। আনকি ডিগ্ৰী ফাইনেল ইয়াৰ থকাসকলেও চিভিল ছাৰ্ভিচ এক্সামিনেশ্যনত প্ৰিলিমছ এক্সামটো দিব পাৰে, কিন্তু মেইনছ এক্সামটোৰ আগত ডিগ্ৰীটো কোৱালিফাই কৰিব লাগিব। সেইটো হ'ল ভাৰত চৰকাৰৰ অধীনত বিভিন্ন ডিপাৰ্টমেণ্টৰ টপ মষ্ট ছাৰ্ভিচ, যেনে IAS অফিচাৰ, IPS IFS কাৰণে যিকোনো ডিপাৰ্টমেণ্টৰ ভাৰত চৰকাৰৰ টপ মষ্ট পজিশ্যনৰ চাকৰিখিনিৰ কাৰণে, তাৰ তলৰ ৰেংকিং পজিশ্যনখিনিৰ কাৰণে ষ্টাফ ছিলেকশ্যন কমিশ্যনে কণ্ডাক্ট কৰা কম্বাইন গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন, তাৰ কাৰণে এনি গ্ৰেজুৱেট। তাৰপিছত অসম চৰকাৰৰ অধীনত বিভিন্ন ডিপাৰ্টমেণ্টৰ টপ মষ্ট চাকৰিখিনিৰ কাৰণে আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনে কণ্ডাক্ট কৰে কম্বাইন কম্পিটিভ এক্সাম, তাৰ কাৰণেও এনি গ্ৰেজুৱেট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি, যেনে SCS অফিচাৰ, ব্লক ডেভেলপমেণ্ট অফিচাৰ, এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচাৰ। তাৰমানে অসম চৰকাৰৰ অধীনত বিভিন্ন ডিপাৰ্টমেণ্টৰ টপ মষ্ট চাকৰিখিনিৰ কাৰণে আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনে কণ্ডাক্ট কৰা কম্বাইন কম্পিটিভ এক্সাম। তাৰপিছত যিকোনো বেংকৰ কাৰণে প্ৰভিজনেৰী অফিচাৰ বা বেংকৰ ক্লাৰিকেল পজিশ্যনৰ কাৰণে এনি গ্ৰেজুৱেট, ইঞ্চুৰেঞ্চ কোম্পানীবিলাকৰ ডেভেলপমেণ্ট অফিচাৰ কাৰণে এনি গ্ৰেজুৱেট,
এটা ডিফেন্সৰ কম্বাইন্ড ডিফেন্স সার্ভিস এক্সামিনেশনৰ কাৰণে এনি গ্ৰেজুয়েট ডিফেন্সৰ তিনিটা শাখা আছে আৰ্মি এয়াৰফোর্স নেভি আৰ্মি কাৰণে আৰ্টছ সায়েন্স কমাৰ্চ কথা নাই কিন্তু এয়াৰফোর্স আৰু নেভিৰ কাৰণে সায়েন্স বা ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ড হ'ব লাগিব গতিকে মই ক'ব বিচাৰিছোঁ যে এনি গ্ৰেজুয়েট হোৱাৰ পিছত প্ৰায় 10-15টা পৰ্যায়ত পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰি আৰু এই পৰ্যায়ত পৰীক্ষাবিলাক সুখ্যাতি উত্তীৰ্ণ হোৱাৰ পিছত চাকৰি পাব পৰা যায় গতিকে ছাত্ৰ ছাত্ৰীসকলে এতিয়া মই কৈছোঁ যে চিভিল ছাৰ্ভিচ এক্সাম বা কম্বাইন কম্পিটিভ এক্সাম ইয়াত জেনেৰেল নলেজ ছাবজেক্টটো জেনেৰেল ষ্টাডিজ বুলি কয় যেনে পেপাৰ ওৱান যেনে পেপাৰ টু তাৰ কাৰণে আমি আপডেট হৈ থাকিবই লাগিব আৰু ইংলিছত এখন এছে লিখিব আহে লেংগুৱেজ টেষ্ট এতিয়া কিন্তু চিভিল ছাৰ্ভিচ এক্সামিনেশ্যনত আমাৰ সংবিধান স্বীকৃত মাতৃভাষা হিচাপে আমাৰ অসমত বসবাস কৰা সকলো কাৰোবাৰ হয়তো অসমীয়া কাৰোবাৰ হয়তো বড়ো কাৰোবাৰ হয়তো বেংগলী গতিকে আমি সেই মাতৃভাষাটো লেংগুৱেজ টেষ্টত কোৱালিফাই কৰিব লাগিব ইংলিছ আৰু মাতৃভাষাত যদি লেংগুৱেজ টেষ্টত কোৱালিফাই নকৰে তেতিয়াহ'লে মেইনছৰ বেলেগ পৰীক্ষাৰ প্ৰশ্ন কাকতবোৰ উত্তৰ নাচাব গতিকে সেইটো আমি অসমীয়া মাধ্যমতে পঢ়োঁ বড়ো মাধ্যমতে পঢ়োঁ বা ইংৰাজী মাধ্যমতে পঢ়োঁ কিন্তু নিজৰ মাতৃভাষা জ্ঞানটো আমাৰ সকলোৱে আৱশ্যক আছে এজন আইএএছ অফিচাৰ হ'বৰ কাৰণে কিন্তু দুৰ্ভাগ্য কথা অসমত কিন্তু অসমীয়া নাজানিলেও এজন এচিএছ অফিচাৰ হ'ব পাৰিব আইএএছ অফিচাৰ হ'ব নোৱাৰিব কিন্তু আমাৰ দুৰ্ভাগ্য অসমত কিন্তু এজন এচিএছ অফিচাৰ হ'বৰ কাৰণে আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনে কণ্ডাক্ট কৰা কম্বাইন কমিটিভ এক্সামত লেংগুৱেজ টেষ্ট অসমীয়া কোৱালিফাই নকৰিলেও হ'ব নাপাতে পৰীক্ষা কিন্তু এজন আইএছ অফিচাৰ হ'বৰ কাৰণে কিন্তু মাতৃভাষা জ্ঞানো থাকিব লাগিব গতিকে আমি অসম চৰকাৰৰ অধীনত নহ'লেও আমি সকলোৱে হ'লেও নিজৰ মাতৃভাষাটো জানিলেতো উচিত যদি মাতৃভাষা অসমত থাকে যদি আমি অসমৰ কথাবিলাক যদি নাজানো কোনে শিকিব অসমীয়া ভাষাটো গতিকে সেই কথাটো অলপ মন ৰাখি দিলে ভাল হয় গতিকে আমি সেইটো পদক্ষেপ গ্ৰহণ কৰিব লাগিব যদি সম্ভৱ হয় আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনে কণ্ডাক্ট কৰা চিভিল ছাৰ্ভিচ এক্সামিনেশ্যনটো লেংগুৱেজ টেষ্টে অসমীয়াতে যদি অন্তৰ্ভুক্ত কৰে গতিকে চৰকাৰ বুলি কোনো বস্তু নাই চৰকাৰ কোনো কনষ্টেণ্ট নহয় চৰকাৰৰ সময় আগতে সলনি হয় গতিকে আমি যিখিনি কথা আমি সকলোৱে অলপ মন দিব লাগিব অসমতে যদি মাতৃভাষা যদি আলোচনা নহয় কোনে আলোচনা কৰিব গতিকে ময়ো যিমান পৰা অসমীয়াতে লিখা মেলা কৈছোঁ উদ্দেশ্য এইটোৱে যে অসমৰ চুকে কোনে অসমীয়া সকলোৱে যাতে কথাখিনি বুজি পায় ইংৰাজীত বহুত কাগজ কিতাপ পত্ৰ আছে যদি অসমীয়া মাধ্যমত কম কাৰণে মই অসমীয়াত চেষ্টা কৰি আছোঁ যাতে অসমীয়া মাধ্যমত আমি যদি অসমত যদি অসমীয়া চৰ্চা নকৰোঁ কোনে কৰিব গতিকে সেইটো যাতে সকলোৱে গুৰুত্ব সহকাৰে লয় গতিকে এতিয়া আহিছোঁ বাণিজ্য শাখাত আমাৰ অসমৰ আটাইতকৈ কম সংখ্যক ছাত্ৰ ছাত্ৰীয়ে বাণিজ্য শাখাত নামভৰ্তি কৰে বা শিক্ষানুষ্ঠান সংখ্যা কম কিন্তু সকলোতকৈ বেছি সংখ্যক ছাত্ৰ ছাত্ৰী আৱশ্যক হৈ গৈছে বাণিজ্য শাখা বাণিজ্য শাখাত এইটো কাৰণে আৱশ্যক হৈছে বাণিজ্য শাখাত নামভৰ্তি কৰা মানে যে অকল ব্যৱসায় বাণিজ্য কৰিব এনেকুৱা কথা নহয় বাণিজ্য শাখাতো বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষা অনুষ্ঠিত হয় বা প্ৰফেচনেল কোৰ্চ আছে যিবিলাকত কৰ্মসংস্থাপনৰ সুবিধা বহুত বেছি আমি সকলোৱে জানো সকলো অনুষ্ঠান প্ৰতিষ্ঠানতে এজন একাউণ্টেণ্টৰ আৱশ্যক হৈছে যি অনুষ্ঠান প্ৰতিষ্ঠানেই হওক সি কলেজেই হওক হাইস্কুলেই হওক বা হায়াৰ ছেকেণ্ডেৰী হওক বা যিকোনো ইণ্ডাষ্ট্ৰী হওক সকলোতে এজন একাউণ্টেণ্টৰ আৱশ্যক আছে যি ইকনমিক্স বা একাউণ্টেঞ্চি ছাবজেক্ট পঢ়িছে তেওঁহে একাউণ্টেণ্ট পদৰ কাৰণে উপযুক্ত হ'ব গতিকে চাৰ্টাৰ্ড একাউণ্টেঞ্চি কোম্পানী ছেক্ৰেটাৰী কষ্ট একাউণ্টেঞ্চি এইবিলাক হ'ল বাণিজ্য শাখাৰ কিছুমান প্ৰফেচনেল কোৰ্চ আনকি হায়াৰ ছেকেণ্ডেৰী আৰ্টছত বা ছায়েন্সত পঢ়াসকলেও এই পাঠ্যক্ৰমত অন্তৰ্ভুক্ত হ'ব পাৰে গতিকে আৰু ব্যৱসায় বাণিজ্য কৰিবলৈ যিসকলে বাণিজ্য শাখাত ভালদৰে আয়ত্ত কৰিলে তেওঁলোকে ব্যৱসায় বাণিজ্যটো দুপদৰূপে আগুৱাই যাবলৈ সক্ষম হয় গতিকে বি কম পাছ কৰাৰ পিছত যেনেকৈ ক'লোঁ আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ কম্বাইন কম্পিটিভ এক্সাম বা ইউনিয়ন পাব্লিক ছাৰ্ভিচৰ কম্বাইন কম্পিটিভ চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন ষ্টাফ ছিলেকশ্যন কমিশ্যন আনকি বেংক প্ৰভিজনেল এফিচাৰ এইবিলাকৰ কাৰণেও বাণিজ্য শাখাৰ ছাত্ৰ ছাত্ৰীসকলে সুখ্যাতি উত্তীৰ্ণ হ'ব পাৰে গতিকে সেইটো কথা গতিকে সকলোৱে মন কৰিলে ভাল হয় যে বাণিজ্য শাখাটো আমাৰ ছাত্ৰ ছাত্ৰী আৱশ্যক হৈছে গতিকে ব্যৱসায় বাণিজ্য কৰিব হ'লে বা চাৰ্টাৰ্ড একাউণ্টেণ্ট আমাৰ অসমৰ পৰা বহুত কম সংখ্যক আছে বাহিৰৰ পৰাহে চাৰ্টাৰ্ড একাউণ্টেণ্টৰ সংখ্যা বেছি গতিকে এটা চাৰ্টাৰ্ড একাউণ্টেণ্ট বহুত ডিমাণ্ড থকা ছাবজেক্ট হয় বিষয় হয় গতিকে চাৰ্টাৰ্ড একাউণ্টেণ্ট বা কোম্পানী ছেক্ৰেটাৰী কষ্ট একাউণ্টেণ্টি এইবিলাক আমাৰ অসমৰ পৰা যুৱক যুৱতী আহিলে ভাল হয় তাৰপিছত কলা শাখা যদি কোনোবাই কলা শাখাত নামভৰ্তি কৰিছে তেতিয়া কয় অঁ ইমান ভাল নম্বৰ পাইছিলা তুমি আৰ্টছতে নামভৰ্তি কৰিলে আৰ্টছতে একো চাকৰি বাকৰি নাই কি কৰিবা সেইটো এটা মানে কমন কথা আৰ্টছত ল'ব ছায়েন্সত ল'ব লাগিছিলে নহ'লে বেলেগ ছাবজেক্ট কিবা হেৰি ল'ব লাগিছিলে লাইন বুলি কোনো বস্তু নাই যি শাখাতে যি বিষয়তে পঢ়া যায় নিজৰ দক্ষতা প্ৰকাশ কৰিব পাৰিলে সকলোতে কৰ্মসংস্থাপনৰ বাট মুকলি আছে কোনোবা যদি অসমীয়া বিষয়টো যদি ভালদৰে পঢ়িছে ডিগ্ৰী কৰিছে মাষ্টাৰ ডিগ্ৰী কৰিছে
অসমত যিমান শিক্ষানুষ্ঠান আছে, কলেজ ইউনিভাৰ্চিটি প্ৰত্যেকতে আসামিজ টিচাৰৰ ছাবজেক্ট এটা আছে, এছিষ্টেণ্ট প্ৰফেচৰ পোষ্ট আছে, আছে নাই? আৰ্টছৰ কলেজেই হওক, ছায়েন্সৰ কলেজেই হওক, কমাৰ্চৰ কলেজ আছে নাই তোমাৰ গমৰে? আসামিজ এজন টিচাৰ লাগিব নাই পঢ়াবৰ কাৰণে? আৰ্টছত পঢ়িলেও, ছায়েন্সত পঢ়িলেও, কমাৰ্চত লাগিব নাই? কোৱা তোমালোকে, ইংলিছৰ ছাবজেক্ট টিচাৰ লাগিব নাই? ইংলিছৰ এজন ছাবজেক্ট টিচাৰ লাগিব, হাইস্কুলতে হওক বা হাই ছেকেণ্ডেৰীতে হওক বা কলেজৰ ইউনিভাৰ্চিটি হওক, ইঞ্জিনিয়াৰিং কলেজো লাগিব ইংলিছৰ টিচাৰ, মেডিকেল কলেজতো লাগিব, বি এড কলেজতো লাগিব, নাৰ্ছিং কলেজতো লাগিব, সকলোতে হায়েষ্ট ইংৰাজী ছাবজেক্ট যদি কোনোবাই যদি পঢ়িছে ডিগ্ৰী মাষ্টাৰী গোটেই পৃথিৱীতে চাকৰি পাব পাৰে। আনকি অসমীয়া বিষয়টোতো মোবাইলত অসমীয়াত লিখিব পাৰি, ইণ্টাৰনেটত গুগল চাৰ্চ অসমীয়াত কৰিব পাৰি, গুগলৰ হেড অফিচত অসমীয়া যুৱক যুৱতী বহি আছে, ইউ পি এছ চি পৰীক্ষা অসমীয়াত দিব পাৰি, প্ৰধানমন্ত্ৰী ৱেবছাইট অসমীয়াত আছে, নেশ্যনেল বুক ট্ৰাষ্টে কিতাপ অসমীয়াত প্ৰকাশ কৰে, চিলড্ৰেন বুক ট্ৰাষ্টে কিতাপ অসমীয়াত প্ৰকাশ কৰে। যদি নিজৰ মাতৃভাষা অসমীয়া যদি ভালকৈ জনা, তেতিয়াহ'লে গোটেই পৃথিৱীৰ পৰাই চাকৰি কৰিব পৰা, অসমত থাকি তামোল পুৰত থাকৰি চাকৰি কৰিব পৰা। অনুবাদ কৰিব লাগে, টিভিত ৰেডিঅ'ত বিজ্ঞাপন দিয়ে, সেই বিজ্ঞাপনৰ অনুবাদবিলাক কোনে কৰিছে? অসমীয়া ভালকৈ জানিলেহে, কিন্তু পেৰেলি ইংৰাজীটো জানিব লাগিব, ইংৰাজীটো ইণ্টাৰনেশ্যনেল লেংগুৱেজ। তুমি যদি ভালকৈ যদি অনুবাদ কৰিব পৰা, আৰু বেলেগ একো নালাগে, অনুবাদ কৰিয়ে তোমাৰ এখন যদি কিতাপ যদি ভালদৰে যদি তুমি অনুবাদ কৰিছা অসমীয়াৰ পৰা ইংৰাজীলৈ, ইংৰাজীৰ পৰা অসমীয়ালৈ, তেতিয়াহ'লে সেইখন কিতাপ বেষ্ট চেলিং হ'লে, আৰু বেলেগ তুমি চাকৰি কৰিব নালাগে, সেইখনে তোমাক ৰয়েলটি যদি তুমি তুমি জীৱনভৰ সেইখনে উপযুক্ত পথ মুকলি হ'ব পাৰে। এতিয়া কথাটো হ'ল যে কোনোবাইটো কৰিব লাগিব, বহুতে কয় যে অসমত কিতাপ পত্ৰ লিখি পেলাই চলিব নোৱাৰি, কিন্তু কিতাপ পত্ৰ লিখিলেতো নহ'ব, সেই কিতাপখন কিবা কামত আহিব লাগিব, ভালদৰে পঢ়াৰ কাৰণে পঠনযোগ্য হ'ব লাগিব, গতিকে মানে ক'ব লাগে কাৰণে কিছুমান কথা কৈ দিয়ে। গতিকে এই যে এনেকুৱা ধৰণৰ অনুষ্ঠান মই যে কৰিছোঁ, যে এনেকুৱা ধৰণৰ অনুষ্ঠান বাহিৰত কৰিবলৈ গ'লে বা বাহিৰত তোমালোকে টিকট কাটি পেলাই 500 টকা বা 1000 টকা দি পেলাই শুনিব লাগিব।